Năm tasty pro khát. Welcome back to my YouTube channel. I am going to try to do this. I am going to go to the house. I am going to go to the house. Guys, it's my sabana so my sakam because I already have sa kosuri, kosuri sosuri dumbna saka or the mapura manko sanko the bonami pura dumbura busy vese. Oh guys, guys, it's my mock of the cobi sorry so je it's ama boot busy important guest as on a here sam for day. Phone for your second one is for number direct leather. I am going to go to the house. ইতিমধ্যে ভাত সবজি ডাল হল এয়া ভাত সবজি আৰু এতে ডাল তো মই মানে অকমান মানে মনে মনে অলপ টেস্ট কৰি চাও কোনে মানে এনেগা কৰে মানে প্লিজ কমেন্ট সেকশনত জনাব মই এনেকে কৰি বহুত ভাল লাগে গাইস মনে মনে কৈছো দে কামটো
ইমান টেষ্টি বন্ধ গাইজ। জলকীয়া পাইছো মোৰ ফেভৰেট, আলু কোনো নানো। এতিয়া লৈ আনিছো অলপ খাবলে, কেনেকুৱা বনাইছে নে কিবা কবা। গাইজ মনে মনে আপোনালোকে কোনে এনেকুৱা এনেকুৱা কৰে, মানে মায়ে বনাই থাকিলে মনে মনে চু কৰি এনেই খাই প্লিজ কমেণ্ট ছেকশ্যনত জনাব গাইজ। তো মানে পুৰা দুটামান বাজিলে আৰু ন, দুটা বাজিলে আৰু, দুটা তিনি হল, দুটা তিনি হৈছে ন, বেছি দেই এনেকে মানে একদম পুরা সফা করে দিছে একদম খাবলে মেলবলে আর তো গাইস আর রানী বাইরে একদম পুরা এনেকে চাই আছে এটু এটু লোকে চাই গে গুটে গুটে মুসল প্রথম বা হেকল কে এটু লোকে দি থাকে না রিসি এ কাম নাই না একদম আমার ঘরে একদম সব বিজি একদম সব ফেলে সব ফেলে কাম কর চলাই আছে সবে সব ফেলে এটা মোক মায়ে কছে যে মাংস এবার লয়াই লয়াই বলে ও মা আহি পালাই শুন তুমি তুমি একদম মা একদম পুরা একদম বহুত একদম এগাল হয়ে গেছে না মাংস কি কব নাইছা পাপা একদম পুরা একদম টেনশন হয়ে গেছে কেতিয়া হব কেতিয়া নহব একদম মানে এয়া গাইজ দেখিছে পুরা মাংস একদম পুরা চারিওফালে একদম পুরা গাইজ এতিয়া মানে মায়ে একদম মানে মোক একদম মানে কি মাংস এপি টেস্ট কৰি চাব দিছে সব মই এটা মানে মাংস টেস্ট কৰি চাম আৰু এতিয়া পানী পাইছা ন তাই বায়ে এতিয়া একদম পুরা এইফালে দিলে লীলা একদম পুরা বস্তা পাৰি দিলে একেবাৰে ভাত ওলাই আনিবলে কেনে ন ভাত আনিলো মই ভাত আনি একদম জেগাই জেগাই সব বহি যাব এতিয়া অ বিক্ৰম দাইলটো লোৱা দুইজন দাইলটো লোৱা একদম অ ভাজি লগাইছে একদম বিক্ৰম এতিয়া একদম পুরা এতিয়া ৰাণীবাই দাইলটো লৈ যাব মই এতিয়া একদম মাংস লৈ যাম এতিয়া মাংসটো এতিয়া মায়ে বিলাব এতিয়া উলিয়াই দিব এইটো কি দাইল দাইল হৈ ইয়াত এতিয়া মাংস দিব মায়ে হয়নে মা জেঠাই হয় আৰু পাপা বাই এতিয়া রাস্তা বনাব লাগিব একদম পুরা টুপুলা সুপুলা টুপুলা সুপুলা লৈ আহিছে একেবারে জেঠাই আমার ঘরে ন জেঠাই টুপুলা সুপুলা সব লৈ আনিছে আৰু ন আমার ঘরে একদম পুরা একদম ভাইকৰ ঘরে আহিছে আৰু এতিয়া একদম এয়া একদম রক্সি একদম জেঠাই এয়া এয়া একদম জেঠাই পালেহি আৰু এতিয়া সো গাইজ এতিয়া এবার ভাতটো খতম হল এয়া মেলা জেঠাই চাইছে আৰু এতিয়া মানে এয়া পাপাও লগতে চাই আছে সো আকৌ এটা ভাত আনিবলৈ যাওঁ আৰু আমি এতিয়া সো গাইজ এতিয়া মানে মাংস বিলামগৈ
কি হল পটকে মোৰ বেছি বহুত বেছি মোৰ বিষ হৈছে সো গাইস আমাৰ ইতিমধ্যে গৃহস্থ যায় কেনকা খাটৰাকে যাব বৰ ইতিয়া কেনকা খাটৰা হা বাই গাইস এটা ভাত চাত খাই মেলি দাদা হাতে আকৌ একদম পুৰা কামত লাগি গৈছে একদম পুৰা পুৰা একদম ঢেলাই কামত লাগি গৈছে একদম পুৰা হেয়া মছলা পুৰা ধামাকা ন খানাটো খাই কেনেকুৱা লাগিলে খানাটো ভাল লাগিলে ন আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব দেই চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ৰাণী ভাত খালে ভাইটি স্কুলৰ পৰা ডাইৰেক্ট বাহিৰে বাহিৰে আহিছে চা এবাৰ উঠি দিয়া এবাৰ উঠি দিয়া তোৰ নামটো কৈ দিয়া এটা পুৰা ৰিপ্লেচমেণ্ট লৈ লৈছে আৰু নিজৰ নিজৰ A few moments later. Guys, এতিয়া মানে সবে ভাত চাত খালে এতিয়া অকল আমি বাকী আছিলোঁ এতিয়া আমি ভাতবোৰ মানে এতিয়া খাম আৰু এতিয়া মা মানে বাচি থাকিলে অকল মোৰ মা জেঠাই ভাইটি মই আৰু জেঠু এতিয়া ভাত পানী খাই মেলি একদম পেট চেট পেলাই শুই লৈছো আৰু একদম পুৰা ভাগৰ লাগি গৈছে কাম কৰি কৰি আৰু ভাতো বহুত বেছি খালো একদম পেট চেট ফুলি গ'ল আৰু আমাৰ জেঠুহেঁত বাই জেঠু বাই জেঠু বাই জেঠাই বাই ভাইটি এতিয়া শুই গ'ল ভাইটি নাযায় মা অ মামা তুমি ভাত খালা ন খালো খাই বৈ ভাগৰ লাগি উৰি আছো চ' গাই জেঠাইহঁত গ'ল জাষ্ট আগবাঢ়িছোঁ ভাইটি থাকিলে জেঠাইহঁত গ'ল আৰু এতিয়া একদম পুৰা বেটেৰীটো ফিউজ হৈ গ'ল মোৰ আপোনালোকে ভইচটো শুনি আছে ৰিকগনাইজ কৰিব পাৰিছে বহুত বেছি মাথা বিষ আছে আৰু ভাগৰ লাগিছে চ' মই এতিয়া অকণমান দেৰি ৰেষ্ট ল'ম মানে শুম তাৰপিছত শুই উঠি লাল চাহ একাপ খুৱাব লাগিব আজি ভিডিঅ'টো মই ইয়াতে সমাপ্ত কৰিছোঁ কাৰণ এই কামবোৰ নিদিবি অকৰ তোক দেখাব দে গাইছ বহুত নটি হৈ একো কৰিছোঁ একেডোখৰ ভিডিঅ'কে কাৰণ তাই বহুত বেছি উৎপাত কৰিলে আৰু মোক ভিডিঅ' বনাব নিদিলে আৰু ভিডিঅ' বনাব নিদি লাষ্টত এই ইয়াত এয়া দুটা ৱাৰ্ড উৎপাত কৰি আছে চ' মই কৈছিলোঁ গাইজ যদি আজি মানে মই ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিম বুলি ভাবিছোঁ কাৰণ কাইলৈ মোৰ ছেকেণ্ড ছেশ্যনেল এক্সাম আছে আৰু পঢ়িবলৈও আছে বহুতখিনি আৰু যদি বেছি দীঘলীয়া কৰোঁ তেন্তে মোৰ বহুত সময় যাবগৈ চ' আপোনালোকৰ যদি আজি মোৰ ভিডিঅ'টো ভাল লাগিলে দেন প্লিজ গাইজ প্লিজ ডু লাইক শ্বেয়াৰ কমেণ্ট ছাবস্ক্ৰাইব টু মাই ইউটিউব চেনেল অ'কে চি ইউ ইন দ্য নেক্সট ব্লগ বাই লাভ ইউ